নমস্কাৰ নাই নিউজলৈ স্বাগতম জনাইছো। আজি 31 আগষ্ট আৰু আজি দুপৰীয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব, লগতে ভিডিওটো লাইক কৰি দিবলৈ নাপাহৰিব। দুৰ্গা পূজাৰ ওচৰে পাজৰে কৃষকে পাব ভাল খবৰ। আজিয়েই কৰিলোক এই কাম, দেশৰ কোটি কোটি কৃষকৰ বাবে ডাঙৰ খবৰ। দুৰ্গা পূজাৰ ওচৰে পাজৰে কৃষকে পাব ভাল খবৰ। পিএম কিষাণৰ সন্মান নিধিৰ 18 নং কিস্তিক লৈ এতিয়া শীঘ্ৰেই আহিব ভাল খবৰ। কৃষক সন্মান নিধিৰ ধন লাভৰ বাবেই আজিয়েই কৰিলোক এটা বিশেষ কাম। অক্টোবৰ মাহতেই কৃষকৰ একাউণ্টত সোমাব 18 নং কিস্তিৰ ধন। ইতিমধ্যে কৃষকে লাভ কৰিছে 17 নং কিস্তিৰ ধন। এটা হিতাধিকাৰীৰ একাউণ্টত পোনপটীয়াকৈ সোমাব 18 নং কিস্তিৰ ধন। ধন মোকলাই দিয়াৰ পূৰ্বেই আপডেট কৰক আপোনাৰ একাউণ্ট। একাউণ্ট আপডেট নথকা কৃষকে বঞ্চিত হ'ব ধনৰ লাভৰ পৰা। এটা 18 নং কিস্তিৰ ধন পাবলৈ EKYC কৰাটো বাধ্যতামূলক। PM কিষাণ এপৰ জৰিয়তে কৰিব পাৰিব EKYC, অনলাইনতো কৰিব পাৰিব EKYC, CSC চেণ্টাৰত গৈ কৰিব পাৰিব EKYC। EKYC সম্পূৰ্ণ কৰিবলৈ আহ্বান কৰিছে চৰকাৰে। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। এসপ্তাহৰ ভিতৰতেই আন এটা ভয়ংকৰ ঘটনা, নিশা হ'লেই ৰূপহী হাতত। কোনে কৰিছে এই কাম? পুনৰ দুৰ্বৃত্তৰ আক্ৰমণ পথচাৰীক, দৌৰি প্ৰাণ ৰক্ষা পথচাৰীৰ। এসপ্তাহৰ ভিতৰতেই আন এটা ভয়ংকৰ ঘটনা, ৰূপহী হাতৰ পুথিখাইটিত পথচাৰীক পুনৰ দুৰ্বৃত্তৰ আক্ৰমণ। যোৱা বৃহস্পতিবাৰে নিশা একেটা স্থানতেই দুৰ্বৃত্তই হানিসুচি হত্যা কৰিছিল এজন লোকক। সেই ঘটনাৰ চাঞ্চল্য মাৰ নাযাওঁতেই আন এক ঘটনা পুনৰাবৃত্তি। 3জনীয়া দুৰ্বৃত্ত দলৰ আক্ৰমণৰ বলি নূৰ মুহাম্মদ নামৰ এজন লোক এটা নিশা কাৱৈমাৰীৰ পৰা গৃহ অভিমুখে চাইকেলেৰে গৈ থকা অৱস্থাতেই দুৰ্বৃত্তই আক্ৰমণ কৰে লোকজনক। ঘটনাস্থলীতেই চাইকেল এৰি পলায়ন কৰি কথমপেই ৰক্ষা পৰে নূৰ মহম্মদ। ঘটনাৰ সন্দৰ্ভত এতিয়া কাৱৈমাৰী আৰক্ষীৰ চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পথচাৰীয়ে। এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। যোৰহাটৰ গড়মূৰত নিশা নাগাৰ ভয়ংকৰ ঘটনা। যোৰহাটত নিশা নগা দুৰ্বৃত্তৰ ভয়ংকৰ ঘটনা, নিশা অনধিকাৰ প্ৰৱেশ কৰি এটা পৰিয়ালক হাৰাশাস্তি। 3 নগা দুৰ্বৃত্তই নিশা দুৱাৰ খুলিবলৈ দিছিল ভাবুকি। এটা গাড়ী লৈ সোমাইছিল পৰিয়ালটোৰ ঘৰত, ডকাইতিৰ উদ্দেশ্যৰে অহা বুলি অভিযোগ। এটা ৰাইজে কয়ত্ত কৰি গড়মূৰ আৰক্ষীক গতাই দিয়ে 3 দুৰ্বৃত্তক। NL07H5274 নম্বৰৰ গাড়ী লৈ আহিছিল দুৰ্বৃত্তৰ কেইটাই। এটা 3 দুৰ্বৃত্তক জেৰাৰ অব্যাহত গড়মূৰ আৰক্ষীৰ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। দাস উপাধি লৈ মেকানিক সাজ্জাদ আলীয়ে পলুৱাই নিলে হিন্দু বোৱাৰীক। ৰাজ্যত পুনৰ লাভ জেহাদৰ ঘটনা, 2 সন্তানৰ হিন্দু মাতৃক পলুৱাই আনিছিল সাজ্জাদ আলীয়ে। হেঙেৰাবাৰীত আত্মগোপন কৰি থকাৰ অৱস্থাত উদ্ধাৰ কৰে মহিলাসহ সাজ্জাদক। এতিয়া হেঙেৰাবাৰীৰ মেকানিকৰ কাম কৰিছিল সাজ্জাদ আলীয়ে। দাস উপাধি লৈ সাজ্জাদ আলীয়ে পলুৱাই আনিছিল বোৱাৰীক। দীৰ্ঘদিনৰ পৰাই মহিলাগৰাকীৰ স্বামীয়ে বিচাৰি আছিল পত্নীক। এতিয়া উদ্ধাৰ কৰাৰ পিছতো পুনৰ ৰহস্যজনকভাৱে পলায়ন কৰে সাজ্জাদ আলীয়ে। এতিয়া ঘটনাস্থলীত উপস্থিত হৈছে দিছপুৰ আৰক্ষী। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। মায়ঙত ভয়ংকৰ পথ দুৰ্ঘটনা। মায়ঙৰ বৰদিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। 2 বাইক আৰোহীৰ মুখামুখিৰ সংঘৰ্ষ। ভয়ংকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় 3জনকৈ লোক। এটা ভয়ংকৰ দুৰ্ঘটনাত ভাঙি চুৰমাৰ হয় 2খনকৈ মটৰ চাইকেল। আহতসকলক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। এটা দুৰ্ঘটনাত পতিত বাইক দুখনৰ নাম্বাৰ AS21N6469 আৰু আনখন হৈছে AS01BS4568। মায়ঙৰ মহাবিদ্যালয়ৰ নৱাগত আদৰণী সভা চাই উভতাৰ পথত এই দুৰ্ঘটনা সংঘটিত হয়। বৰ্তমানে উদ্ধাৰ হোৱা নাই আহতসকলৰ পৰিচয়। মায়ঙৰ বৰদিয়াত 2নং মূৰকাটাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। নাৰ্ছিং শিক্ষাৰ্থীৰ বাবে ডাঙৰ খবৰ। ANM নাৰ্ছিং পঢ়িবলৈ বিচৰা শিক্ষাৰ্থীসকলৰ বাবে ডাঙৰ খবৰ। শিক্ষাবৰ্ষ 2024-25ৰ বাবে আৰম্ভ হৈছে নামভৰ্তি প্ৰক্ৰিয়া। শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ে মুকলি কৰিছে আবেদন পত্ৰ। বিশ্ববিদ্যালয়ৰ ৱেবছাইটত উপলব্ধ হ'ব আবেদনৰ পত্ৰ। আবেদনৰ অন্তিম তাৰিখ 7 ছেপ্টেম্বৰ। ANM নাৰ্ছিং পঢ়িবলৈ বিচৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব।
22 সেপ্টেম্বৰত গুৱাহাটীৰ ডিব্ৰুগড় শিলচৰ যোৰহাট আৰু লক্ষীমপুৰ ডিফু আৰু কোকৰাঝাৰত অনুষ্ঠিত হ'ব প্ৰৱেশিকা পৰীক্ষা। জাননীযোগে এই ঘোষণা বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ সুজিত বৰ্মনৰ।